নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 4 ফেব্ৰুৱাৰী দিনাখনো 4 অক্টোবৰ দিনাখনো আমি নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। ওকে, সো এই আৰ্টিকলটো আছে। ওকে, সো ফাৰ্ষ্ট আৰ্টিকলটোৰ আমি কি দেখিছোঁ দ্য মেৰিটাইম সিগনেলিং আফটাৰ অপাৰেশ্যন সিন্দুৰ। সো গতিকে অপাৰেশ্যন সিন্দুৰ হৈ গ'ল। সো এতিয়া আমাৰ ফ'কাছটো আছে যে মেৰিটাইম ছিকিউৰিটি, বুজি পাইছেনে? কাৰণ কি আমাৰ 7,200 কিলোমিটাৰ এটা অ'পেন বাউণ্ডেৰী আছে, দ্যাট ইজ কল্ড দ্য মেৰিটাইম। সো গতিকে পানীৰ থ্ৰুৱেদিও আমাৰ থ্ৰেট আহিব পাৰে, ঠিক আছে। সো গতিকে আৰু সেইটো এটা খুব ইম্পৰ্টেণ্ট বা পটেঞ্চিয়েল ছেক্টৰ হ'ব পাৰে ফৰ ইণ্ডাষ্ট্ৰি এণ্ড ইকনমি। আৰু তাৰ কাৰণে আমি কি কৰিছোঁ, যিটো শ্বিপ বিল্ডিং আছে, শ্বিপ বিল্ডিংটো আজিৰ দিনত এটা ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্টেটাছ দিছোঁ আমি তাক। আৰু এইবাৰ বাজেটত প্ৰায় 10,000 কোটি টকা এলট কৰা গৈছে ফৰ নেশ্যনেল মেৰিটাইম মিছন, বুজি পাইছেনে? চ' গতিকে এইটোৰ কাৰণে ইমানখিনি পইচা দিছে। চ' গতিকে আমি সেইখিনিকে লৈ পেলাই এইটো চাবলৈ গৈছোঁ যে ইয়াত কি কি কথা আছে। ওকে, চ' ইয়াত কোৱা গৈছে যে চেণ্ট্ৰেল থেচিছ অফ দ্য আৰ্টিকল ইজ দ্যাট দ্য মেৰিটাইম ডমেইন হেজ বিকাম এ প্ৰাইমেৰী এৰেনা ফৰ ষ্ট্ৰেটেজিক কম্পিটিশ্যন এণ্ড ছিগনেলিং বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান, especially May 2025. Shift from land to sea. কাৰণ কি পাকিস্তানেতো ৰিয়েলাইজ কৰিলে যে তেওঁলোকে লেণ্ডৰ থ্ৰুৱেদি ইণ্ডিয়াত নোৱাৰে। চ' মাল্টিপল টাইমছ দে হেভ ফেইল্ড, স্পেচিয়েলি 1965, 1971, 1984, 1999 এণ্ড দিছ টাইম অলছ। চ' গতিকে এতিয়া ফ'কাছটো চিত হৈছে, কাৰণ কি চিত তেওঁলোকে পাৰ্চিয়েল ছাকচেছ হৈছে। কেলৈ? কাৰণ কি কাছাব আহি পেলাই বম্বেত টেৰৰিষ্ট এটেকটো দিব পাৰিলে, বুজি পাইছেনে? চ' গতিকে কোনো ধৰিব নোৱাৰে। তথাপিতো তাৰপিছৰ পৰা আমি বহুত ৰ'বাষ্ট সেইকাৰণে চেঞ্জেছ কৰিছোঁ। ৱাইল এ ষ্টেণ্ড অফ অন লেণ্ড ইজ আণ্ডাৰষ্টুড, দ্য নেভেল ডাইমেনশ্যন ইজ নাও ক্ৰিটিকেল। বোথ ছাইডছ আৰ ইউজিং নেভেল মেনিউভাৰ টু ছিগনেল ইণ্টেণ্ট, ৰিজল্ভ এণ্ড কম্পেটিবিলিটি উইদাউট ৰিজৰ্টিং টু দ্য অ'পেন কনফ্লিক্ট। চ' গতিকে তেওঁলোকে সেইটো দেখুৱাব বিচাৰিছে যে নেভেল কেপেবিলিটিটো দুইখন কাণ্ট্ৰিৰ মাজত এতিয়া এটা কম্পিটিশ্যনত আছে। পাকিস্তান প্ৰ'এক্টিভ নেভেল ষ্ট্ৰেটেজিৰ কথা কৈছে। পাকিস্তান ইজ ন' লংগাৰ পেছিভ, ইটছ এক্টিভলি মডাৰ্ণাইজিং ইটছ নেভি উইথ দ্য চাইনিজ হেল্প। ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট। কাৰণ কি চাইনাই কি কৰিছে, নিজৰ নেভিটো বহুত ষ্ট্ৰং কৰিছে বিকজ টু ছাপৰ্ট বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ, বা যিটো CPEC কৰিডৰৰ কথা কৈছোঁ, বা স্পেচিয়েলি দ্য বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ। চ' গতিকে চাইনিজ নেভিটো ষ্ট্ৰং হোৱাৰ লগে লগে সেই নেভিটোৱে কাক এছিষ্ট কৰিছে, পাকিস্তানক এছিষ্ট কৰিছে। চ' ডেফিনেটলি পাকিস্তানৰ নেভিটো চাইনিজ ছাপৰ্টত ষ্ট্ৰং হৈ গৈছে। আৰু এইফালে চাইনা, এইফালে পাকিস্তান, মাজতে আমি কি কৈছোঁ, ইণ্ডিয়া। চ' গতিকে সেইকাৰণে কি কৈছে যে ইণ্ডিয়াই নিজৰ যিটো নেভেল পাৱাৰ আছে সেইটো বহুত ষ্ট্ৰং কৰিব লাগিব, বুজি পাইছেনে? আৰু সেইটো অলৰেডি আমি কৰিছোঁ। চ' ইমান ধুনীয়াকৈ আমি নেভেল পাৱাৰ ওপৰত ধৰি লওক আগতে আমি ডিপেণ্ডেঞ্চ নেভি বা বায়াৰ্ছ নেভিটো বিল্ডাৰ্ছ নেভিলৈ আমি কনভাৰ্ট কৰিছোঁ, বুজি পাইছেনে? চ' গতিকে ৰিচেণ্টলি আমি ধৰি লওক ছেকেণ্ড নিউক্লিয়াৰ ছাবমেৰিন আমি লঞ্চ কৰিছোঁ। দুখনকৈ আমাৰ আপোনাৰ হেৰি আছে, আপোনাৰ ফাইটাৰ কেৰিং শ্বিপ আছে। চ' গতিকে এইখিনি বস্তু ঠিক তেনেকৈ ৰিচেণ্টলি আমি কি কৰিছোঁ, INS বাক্সিৰ, INS নীলগিৰি, INS চুৰাট, এইবিলাক আমি লঞ্চ কৰিছোঁ। চ' গতিকে ঠিক তেনেকৈ ছাবমেৰিন আমি লঞ্চ কৰিছোঁ। চ' এই গোটেইখিনি বস্তুৰ পৰা আমি এইটো দেখা পাইছোঁ। আৰু মহাসাগৰ ইনিচিয়েটিভ আমি লৈছোঁ, যিটো পৰা নট অনলি পেচিফিক অ'চিয়ান, বিয়ণ্ড পেচিফিক অ'চিয়ানত আমাৰ যিটো ছিকিউৰিটি ফৰ অল আৰু ট্ৰেড, সেইটো বস্তু আমি এনচিয়'ৰ যাতে কৰিব পাৰোঁ। ঠিক তেনেকৈ আমি মালাবাৰ এক্সাৰচাইজ কৰিছোঁ, ঠিক তেনেকৈ ইণ্ডিয়ান অ'চিয়ান চিম্পজিয়াম কৰিছোঁ। চ' গতিকে এইখিনি বস্তু আমি কি কৰিছোঁ, নেভেল পাৱাৰটো ডেভেলপ কৰিবৰ কাৰণে কৰিছোঁ। ঠিক তেনেকৈ ডেভেলপিং ইটছ অ'ন বেলেষ্টিক মিছাইল। চ' গতিকে পাকিস্তানে সেইবিলাক কি কৈছে, চাইনিজ এছিষ্টেণ্টত নিজৰ বেলেষ্টিক মিছাইল তৈয়াৰ কৰিছে, যেনেকৈ বাবুৰ 3, এণ্ড কণ্ডাক্টিং ৰেগুলাৰ কমপ্লেক্স এক্সাৰচাইজেছ লাইক দ্য নজিমছ চি স্পাৰ্ক ড্ৰিলছ টু প্ৰজেক্ট পাৱাৰ এণ্ড ছিগনেলছ ইটছ ৰেডিনেছ। চ' পাকিস্তানে আমাক দেখুৱাই আছে যে আমি কিন্তু প্ৰিপেয়াৰ হৈ আছোঁ, ডোণ্ট মেছ উইথ আছ থ্ৰু দ্য চি। কিন্তু আমিও সেইটো প্ৰত্যুত্তৰ দিছোঁ যে ডেভেলপমেণ্ট অফ বৰ্ডাৰ এজ এ superior faces the challenge of managing superior naval base is likely part of its strategy. So গতিকে গদৰ পৰ্টটো তেওঁলোকে ডেভেলপ কৰিছে, CPEC কৰিডৰ এটা পাৰ্ট হয় সেইটো, হয় না, আমি গম পাইছোঁ। আৰু সেইটোকে কাউণ্টাৰ কৰিবলৈ গৈ পেলাই আমি কি কৰিছোঁ, চাবাহাৰ পৰ্টটো
মানে ডেভেলপ কৰিছোঁ একচুৱেলি চাবাহা পৰ্টটো নহয় তাৰ এটা টাৰ্মিনেল বান্দাৰ বেহাস্তি বুলি যিটো টাৰ্মিনেল আছে সেই টাৰ্মিনেলটো আমি কি কৰিছোঁ অপাৰেশ্যনেলাইজ কৰিছোঁ অলৰেডি ইণ্ডিয়াছ ৰেছপন্সখিনি বহুত ইম্পৰ্টেণ্ট দ্য ইণ্ডিয়ান নেভি while numerically superior faces the challenge of managing these new dynamics. The article argues that India must move beyond a purely defensive posture. It needs to develop a nuanced strategies that can interpret Pakistan's signals correctly and respond effectively without inadvertently escalating the situation. So গতিকে পাকিস্তানৰ যিটো পশ্চাৰ যিখিনি তেওঁলোকৰ মুভমেণ্ট সেইখিনি আমি প্ৰেডিক্ট কৰিব পাৰিব লাগিব প্ৰেডিক্ট কৰিবলৈ তাৰ উচিত ৰেছপন্স দিব লাগিব আৰু যাতে খুব বেয়াও বা এস্কালেটো নকৰে ইনএডভাৰ্টেণ্ট মানে আমি যিটো এক্সপেক্ট নাই কৰা তেনেকুৱা ধৰণৰ এটা ৰিজাল্টটো আমাক নালাগে কিন্তু আমি যোগ্য প্ৰত্যুত্তৰ দিব লাগিব So India's action like joint patrols investigating in anti-submarine warfare so hekhini ami already launch koisu are a part of this response escalation risk kotha koise the core danger lies in the miscalculation thik hai na the broader geopolitical context to is that the rivalry is not happening in a vacuum Chinese growing presence in the Indian Ocean its support for Pakistan and redevelopment and a development of the China-Pakistan economic corridor, যিটো CPEC কথা আমি কৈ আছোঁ, at a complex third dimension in the strategic calculus. So, গতিকে চাইনা আৰু কি কয় ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত এটা ৰাইভেলৰি বা কম্পিটিশ্যন সদায় আছে কিন্তু এটা থাৰ্ড প্লেয়াৰ হিচাপে চাইনা ইমাৰ্জ হৈছে and they are favoring supporting all weather all condition to the Pakistan. So, গতিকে সেইকাৰণে আমি কনচাৰ্ন হৈছোঁ বুজি পাইছেনে so Pakistan is not a threat for us but the China-Pakistan nexus is a real threat for us. বুজি পাইছেনে so গতিকে সেইটোক লৈ পেলাই আমি কনচাৰ্ন তাৰ কাৰণে আমি প্ৰিপেয়াৰ হ'ব লাগিব কি চেলেঞ্জেছ আছে এইখিনি বস্তু আমি দেখুৱাইছোঁ আৰু আমি ৱে ফৰৱাৰ্ডটো দেখুৱাম এতিয়া যে আমি একচুৱেলি কৰিব লাগিব কি so লিংকেজেছখিনি দিছোঁ এণ্ড ৱে ফৰৱাৰ্ডটো দিছোঁ যে ষ্ট্ৰেংথেনিং মেৰিটাইম ডমেইন এৱেৰনেছ so গতিকে মেৰিটাইম বা সাগৰীয় যিখিনি ধৰি লওক উপস্থিতিৰ বিষয়ে আমি অৱগত হ'ব লাগিব ভালকৈ establish de-escalation mechanism, calibrate the proportional response and leverage diplomatic channel and focus on the asymmetry and the technological edge. So, the technology to jare besi hoy, jare robust hobo, hiye kintu enuka khetrot agbahi jabo, plus preparedness, plus planning, plus strategic move, plus training. বুজি পাইছেনে এক্সপিৰিয়েঞ্চ টু ডিফেন্সত বহুত ইম্পৰ্টেণ্ট হয় এতিয়া চাইনাৰ ওচৰত কি আছে তেওঁলোকৰ ওচৰত টেকন'লজি আছে কিন্তু চাইনিজ নেভি হওক চাইনিজ আৰ্মি হওক চাইনিজ এয়াৰফ'ৰ্চ হওক দে ডোণ্ট হেভ এনাফ বেটেল ফিল্ড এক্সপিৰিয়েঞ্চ বুজি পাইছেনে চ' গতিকে সেইকাৰণে চাইনিজ নেভিটো কোৱান্টিটি ডাঙৰ হ'ব পাৰে কিন্তু কোৱালিটিত সদায় এটা ডাউট থাকিব ঠিক তেনেকৈ তাৰ অপজিটত যদি আমি ইণ্ডিয়ান নেভিটো চাওঁ বা ইণ্ডিয়াৰ আৰ্ম ফ'ৰ্চখিনি চাওঁ তেতিয়াহ'লে আৰ্ম ফ'ৰ্চখিনি ক'ৰবাত যদি অকণমান হয়তো কোৱান্টিটিৰ ফালৰ পৰা যদি চাইনাতকৈ কমো হয় তথাপিতো কিন্তু কোৱালিটিৰ ফালৰ পৰা ইম্প্ৰুভড হয় কেলৈ কাৰণ কি উই হেভ ইন হেণ্ড বেটেল ফিল্ড এক্সপিৰিয়েঞ্চ বুজি পাইছেনে মাল্টিপল বেটেল ফিল্ড এক্সপিৰিয়েঞ্চ গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয় কেইখন যুদ্ধ একচুৱেলি আমি লাগিছোঁ আৰু সেই যুদ্ধৰ সময়ত যিটো চাৰ্কামষ্টেঞ্চেছ যিটো প্ৰেছাৰ যিটো ৰিচোৰ্চ মেনেজমেণ্ট সেই এক্সপিৰিয়েঞ্চটো কাৰ আছে সেই এক্সপিৰিয়েঞ্চটো ইণ্ডিয়ান অ'চিয়ান ৰিজনত ইণ্ডিয়া আটাইতকৈ বেছি বুজি পাইছেনে চ' গতিকে আমি ইকুইপমেণ্টছ এণ্ড কোৱালিটি এইটো কিন্তু বাদ পেলাব নোৱাৰিম চ' গতিকে এই যিটো এটা মানে ডিফেন্স এক্সাৰচাইজ আছে প্ৰিপেয়াৰ্ডনেছ আছে এইটোৰ ওপৰত জইণ্ট মিলিটাৰী যিখিনি ড্ৰিলছ আছে এইখিনিৰ ওপৰত বহুত জোৰ দিব লাগিব কেলৈ কাৰণ কি ৱাৰ এণ্ড দ্য ষ্ট্ৰেটেজিক থিংছ আৰ নট ivory tower they cannot it depends on how you implement actually the plan to implement ot asol kosato ulai planning to bhal hole no okay so hekhini amar way forward asile okay let's move ahead okay next ito article ase it is about that this clean energy rise needs climate finance expansion so এতিয়া যেটো ক্লিন এনাৰ্জি ওপৰত যেটো ধৰক ইনক্ৰিজ হৈছে বা ইম্প্ৰোভাইজেশ্যন হৈছে হেতুত আমাক কি লাগিব ক্লাইমেট ফাইনেন্স লাগিব আৰু তেনেকুৱা এটা বস্তু আমি হোৱা দেখিছো একচুয়ালি আমাৰ ধৰক বাজেটটো আমি দেখিছো যে নেশনাল গ্ৰীণ হাইড্ৰোজেন মিছন আহিছে ঠিক তেনেকৈ গ্ৰীণ এনাৰ্জি কাৰণে আমি ফাণ্ড এলোকেশ্যন কৰিছে
ঠিক তেনেকৈ যিটো PLI স্কিম আছে সেই PLI স্কিমৰ আণ্ডাৰ যিটো এডভান্স কেমেষ্ট্ৰি চেল বেটাৰী আছে তাৰ কাৰণে আমি বাজেটাৰী এল'কেশ্যনটো বঢ়োৱা দেখিছোঁ গ্ৰীণ বাজেট 39% বাঢ়িছে ৰিনিউৱেবল এনাৰ্জি ক্ষেত্ৰত ধৰি লওক ফাণ্ড এল'কেশ্যন বঢ়া দেখিছোঁ চ' গতিকে ইয়াৰ উপৰিও যিটো আমাক দৰকাৰ সেইটো হৈছে যে আমাক মানে ফাইনেন্সিয়েল এক্সপানশ্যন লাগে চ' ক্লাইমেট ফাইনেন্স যিটো আছে সেইটো এক্সপাণ্ড কৰিব লাগিব চ' ৰিচেণ্টলি আমি কি দেখিছোঁ যে জাপান আৰু ইণ্ডিয়াৰ মাজত চ' গতিকে জইণ্ট কাৰ্বন মাৰ্কেট এখন হ'ল যিটোৰ আণ্ডাৰ কি কৰিব জাপানে আমাক গ্ৰীণ টেকন'লজি দিব ইন এডভান্স বা ইন লোন ইন গ্ৰাণ্ট চ' গতিকে আৰু আমি কি দিম তাৰ এগেইনষ্টে তেওঁলোকক ক্ৰেডিট দিম চ' গতিকে এইটো এটা খুব ধুনীয়া মুভমেণ্ট হয় যে জাপানীজ যিহেতু টেকন'লজিখিনি বহুত এডভান্স হয় বিকজ জাপান গট দ্য ফ্ৰুট অফ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন বিফ'ৰ ৱৰ্ল্ড ৱাৰ II চ' গতিকে সেইকাৰণে কি হৈছে যে জাপানীজ যিবোৰ টেকন'লজি আছে এই ক্ষেত্ৰত বহুত ভায়াবল হ'ব আৰু ইণ্ডিয়াক যদি সেই টেকন'লজিখিনি দিয়ে তেতিয়াহ'লে ইণ্ডিয়াৰ যিটো নেট জিৰ' টাৰ্গেট আছে বা আমাৰ যিটো কমিটমেণ্ট আছে টুৱাৰ্ডছ এনভাইৰমেণ্ট লাইফষ্টাইল ফৰ এনভাইৰমেণ্ট আৰু যিটো ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আছে সেইখিনিক একুৱাৰ কৰিবৰ কাৰণে খুব সুবিধা হ'ব চ' গতিকে এইটো এটা লেণ্ডমাৰ্ক এটা কমিটমেণ্ট বা এটা পাৰ্টনাৰশ্বিপ হয় চ' গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয় চ' গতিকে তেনেকৈ আমাৰ ক্লাইমেট ফাইনেন্সটো কি হ'ব লাগিব ইম্প্ৰভাইজ হ'ব লাগিব চ' ইয়াত কোৱা গৈছে যে দ্য মমেণ্টাম ইন দ্য ৰিনিউৱেবলছ ইণ্ডিয়াৰ ছ'লাৰ ছেক্টৰ এমপ্লয়ড অ'ভাৰ 80,000 পিপল ইন 2023 কণ্ট্ৰিবিউটিং 5% টু দ্য GDP চ' গতিকে এই ডেটাবোৰ আপোনালোকৰ ইম্পৰ্টেণ্ট হয় আৰু এতিয়া ধৰি লওক মেইনছ আহি আছে দ'জ হু আৰ এপিয়াৰিং দিছ টাইমছ মেইনছ so please try to reflect those data in your GS paper 3 answers that deals with the environment economy বা আপোনালোকৰ এছে বা এথিক্সৰ পেপাৰ এথিক্সত কম হ'ব তথাপি এছেত আপুনি লিখিব পাৰে চ' গতিকে আমাৰ যিটো ৰিনিউৱেবল এনাৰ্জি আছে তেওঁলোকৰ যিটো GDPত কণ্ট্ৰিবিউশ্যন এইটো 5% আৰু ৰিচেণ্টলি 2024 যিখন বাজেট আছিলে তাত আমি কি দেখিলোঁ যে প্ৰধানমন্ত্ৰী সৌৰ গৃহ মুফ্ত বিজলী যোজনা চ' তাত আমি 300 ইউনিটলৈকে ডমেষ্টিক যিখিনি ধৰি লওক কনজাম্পশ্যন আছে ইলেক্ট্ৰিক কনজাম্পশ্যন কমাই দিয়া দেখিম কনচেশ্যন দিয়া দেখিম ছ'লাৰ ৰুফ পেনেলিঙৰ থ্ৰুৱেদি আমি ছ'লাৰ এনাৰ্জি হাৰ্নেছ কৰিম চ' গতিকে 1 কোটি মানুহৰ ঘৰত ছ'লাৰ এনাৰ্জি লাগিব এনাৰ্জিৰ যিটো কোৱালিটি আছে হাউচ হোল্ডত সেইটো বাঢ়িব আৰু হাউচ হোল্ডক আমি এটা কথা চাব যে আমাৰ যিটো নেশ্যনেল টাৰ্গেট আছে যে নেট জিৰ' আমি এচিভ কৰিব লাগে বা 2030 ভিতৰত আমাৰ যিটো মানে GDPৰ কাৰ্বন ইণ্টেনচিটি আছে এইটো 45%লৈকে কমাব লাগিব আৰু 500 গিগাৱাট আমি ৰিনিউৱেবল এনাৰ্জিলৈ পাব লাগিব চ' গতিকে এইখিনি আমাৰ কি আছিলে পঞ্চামৃত আছিলে চ' গতিকে সেইখিনি এচিভ কৰিবৰ কাৰণে হাউচ হোল্ডক আমি কি কৰি দিছোঁ কানেক্ট কৰি দিছোঁ চ' নাও ইচ এণ্ড এভৰি হাউচ হোল্ড উইল কণ্ট্ৰিবিউট their effort to achieve India's national goals and that is very important and that is very beautiful actually যে প্ৰত্যেকটো মানে 1 কোটি হাউচ হোল্ডে ইণ্ডিয়াৰ যিটো নেশ্যনেল গ'ল আছে টু এচিভ নেট জিৰ' টাৰ্গেটছ টু এচিভ দ্য পঞ্চামৃত বাই 2030 তাৰ কাৰণে কণ্ট্ৰিবিউট কৰিব চ' গতিকে এইটো এটা পলিচি একিউমেণ্ট হয় একচুৱেলি চ' গতিকে ইণ্ডিয়াৰ ছ'লাৰ ছেক্টৰ আমি ক'লোঁ যে 5% অফ দ্য GDP তেওঁলোকে কণ্ট্ৰিবিউট কৰে লিডাৰশ্বিপ ইন দ্য ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্স ইণ্ডিয়া ইজ প্ৰেইজড উইথ দ্য কিউমুলেটিভ গ্ৰীণ ছ'চিয়েল এণ্ড sustainability linked debt issuance reaching 55.9 billion so yaar rise hoise 186% green bonds accounting for 83% of the total with issuance 45 billion so gotike hekini kotha koa goise thik tenake critical jitu finance gap ase despite this the challenges persist in the scaling beyond the large corporates only 94% of the private green bond issuance is accessible to 84% of the total green bonds, limiting micro, small and medium enterprises. So, micro, small and medium enterprise jikhini ase teoloke 30% GDP contribute kore rural economy hok ba ama manufacturing ho eto spinal cord hok backbone hok চ' এতিয়া এই MSME খিনিক একচুৱেলি গ্ৰীণ টেকন'লজিখিনি প্ৰভাইড কৰিব লাগিব সেইটো একদম মূল কথা কিন্তু ইয়াত আমি যিটো দেখিছোঁ যে ফাইনেন্সত গেপ কিছুমান আছে যিটো কাৰণে এই যিমানবিলাক ধৰি লওক ফাইনেন্স আহিছে ফৰ দ্য গ্ৰীণ টেকন'লজি দে হেভ বিন ইলিট কেপচাৰ চ' তাত ডাঙৰ ডাঙৰ কোম্পানীবিলাকেহে সেই গ্ৰাণ্টবিলাক বা সেই
ফাইনেন্সটো পাইছে কিন্তু আমাৰ MSME সেক্টৰটো বা এগ্ৰিকালচাৰ সেক্টৰটো গ্ৰীণ হ'ব পৰা নাই বা তেওঁলোকে সাস্টেইনেবল এনাৰ্জি সোৰ্স এটা পাব পৰা নাই যিটো আমাৰ কাৰণে এটা কনসাৰ্ন হয় সো গতিকে এগ্ৰো টেকনলজি ইনোভেটৰ্স এণ্ড লোকেল ইনফ্ৰাষ্ট্ৰাকচাৰ এইবিলাকৰ অভাৱ আছে সো গতিকে মিনিষ্ট্ৰি অফ ফাইনেন্স এষ্টিমেটেড 2.5 ট্ৰিলিয়ন গেপ বাই 2030 ফৰ 1.5 ডিগ্ৰী যিটো সেলসিয়াছ পাথৱে আছিলে যিটো পেৰিছত আমি ক্লেইম কৰিছিলোঁ সো গতিকে আমাক একচুৱেলি কি লাগিব পইচা লাগে এতিয়া 2.5 ট্ৰিলিয়ন আমাক কি লাগে ক্লাইমেট ফাইনেন্স লাগিব তাৰ কাৰণে আমি ভায়াবল মাৰ্কেট এখন বনাব লাগিব both nation to nation and private organization so nation to nation market খন Paris agreement or article 6.2 আছিলে আৰু মাৰ্কেট যিখন আছিলে এইখন 6.4 আছিল সো গতিকে দুইখন মাৰ্কেট আমি ভায়াবল কৰিব লাগিব ওকে সো ইয়াত কৈছে যে সেক্টৰেল নিডস ইম্পৰ্টেন্ট হয় এক্সপানশন ইজ নিডেড ফৰ বেটাৰী ষ্টৰেজ গ্ৰীণ হাইড্ৰোজেন সো গতিকে ইয়াৰ কাৰণে ইণ্ডিয়াছ 2.8% অফ annual GDP growth without finance India's 2.8% annual GDP growth through 2050 via renewables here bostu remains at a risk so gotike ami 2050 ভিতৰত যেটো আমি টার্গেট কৰিছিলো হেটো এচিভ কৰিব কাৰণে আমাৰ বহুত দিগদাৰ হ'ব যদি আমাৰ climate adequate climate finance আমি নাপাও both from the nations as well from the market okay strategic shift required India must diverse climate finance strategies starting with the public finance যেটো আমি কৈছো as a state budget hawk de-risking tool hawk to attract private capitals blending finance and the de-risking are essential building on the successes like the sovereign green bonds SEBI regulated social bonds এইবিলাক আমাক দৰকাৰ হ'ব policy and innovation imperatives ৰ দৰকাৰ আছে যে নতুন নতুন কিছুমান পলিসি উলিয়াব লাগিব ইনোভেশন আমাক বহুত দৰকাৰ হ'ব তেতিয়াহে একচুয়ালি আমি এই ইমান হিউজ এমাউন্ট অফ মানি বা কাৰ্বন ক্ৰেডিট আমি acquire কৰিব পাৰিম সো গতিকে ইয়াত হিষ্টৰিকেল লিংক এনেকৈ আছে কি চেলেঞ্জেছ আছে দ্য ইমেন্স স্কেল অফ ৰিকুৱায়াৰ্ড কেপিটেল সো বহুত আমাক কি লাগিব দ্য স্কেল অফ কেপিটেল ইজ ভেৰি হিউজ টু এচিভ 1.5% যিটো টাৰ্গেট আছে বুজি পাইছেনে সো গতিকে মেইন কথাটো হৈছে যে আজিৰ দিনত এতিয়া ক্লাইমেটটো বা গ্ৰীণ বা আমাৰ ক্লাইমেট জাস্টিস হ'ব কাৰণে বা এমিশন কমাবৰ কাৰণে গ্লোবাল ওয়াৰ্মিংটো কমাবৰ কাৰণে বা ক্লাইমেট চেঞ্জটো ৰিডিউস কৰিবৰ কাৰণে আমাক মূল যেটো হাৰ্ডেল আছে সেই হাৰ্ডেলটো ফাইনান্স হয় সো গতিকে প্ৰথমতেটো যেটো ক্ৰাউড ইন ইফেক্ট হেতু তৈয়াৰ কৰিব লাগিব তাৰ কাৰণে আমি ষ্টেট বা যিখিনি এডভান্স বা ডেভেলপ কান্ট্ৰি আছে তেওঁলোকে লিড ল'ব লাগিব এখন মাৰ্কেট তৈয়াৰ কৰিব লাগিব যিখন মাৰ্কেটত তেওঁলোকে ফাইনান্স কৰিব কাক যিখিনি ডেভেলপিং কান্ট্ৰি আছে তেওঁলোকক আৰু লাহে লাহে সেই যেটো মাৰ্কেটখন ভায়াবল যেতিয়া হ'ব তেতিয়া আৰ্টিকল 6.4 আন্ডাৰ এখন ভায়াবল আমি মাৰ্কেট তৈয়াৰ কৰিব লাগিব যিখন মাৰ্কেটত সববোৰ প্লেয়াৰ মানে তাত পাৰ্টিসিপেট কৰিব পাৰে both the civil society both the government both the private both the other parties বুজি পাইছেনে সো গতিকে সেইখন এখন ভায়াবল মাৰ্কেট আমি তৈয়াৰ কৰিব লাগিব কিন্তু সেইখন মাৰ্কেট তৈয়াৰ হোৱাৰ আগতে ষ্টেট টু ষ্টেট বা নেশ্যন টু নেশ্যন মাৰ্কেটখন ডেভেলপ হ'ব লাগিব সো গতিকে তেতিয়াহে আমি একচুৱেলি যেটো পেৰিছ ক্লাইমেটিক এগ্ৰিমেণ্ট আছিলে তাত আমি যিখিনি ধৰক ইন্টেন্ডেড নেশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশন আছিলে যত আমি এটো কমনলি কনসেনসাস এটা আছিলে যে আমি 1.5 ডিগ্ৰী বা 2 ডিগ্ৰী ভিতৰত আমি গ্লোবাল ওয়াৰ্মিংটো ৰাখিম আৰু যিমান পাৰি ইচ্ছা কৰিম যায় বা চেষ্টা কৰিম যাতে 1.5 ডিগ্ৰী সেলসিয়াছতকৈ বেছি নাবাঢ়ে আৰু বাহিলেও এট ম্যাক্স 2 ডিগ্ৰী সেলসিয়াছ বাঢ়িব কাৰণ কি অলৰেডি 1.2 ডিগ্ৰী সেলসিয়াছ বাঢ়িলে সো গতিকে বাই 25 সো আৰু 75 বছৰ আছে এই 75 বছৰ যদি আৰু বাঢ়ে 2 ডিগ্ৰী সেলসিয়াছ পাৰ হৈ যাব বুজি পাইছেনে যেটো এতিয়া মানে ARC 6 ৰিপৰ্টৰ যেটো এস্টিমেট ইটো আছে যে 3.1 ডিগ্ৰী সেলসিয়াছ বাঢ়িবলৈ গৈ আছে বাই 2100 এইটো যদি হ'বলৈ হয় তেতিয়ালে বহুত গিটা টিপিং পইণ্ট পাৰ হৈ যাব okay so the concentration of the existing finance existing finance আমি concentrate কৰিব লাগিব high risk perception কথা কৈছে regulatory barrier and governance and delivery risk এটা পইচাটো আহাটো এটা কথা আৰু পইচাটো আহাৰ পিছত তাৰ ইউটিলাইজেশনটো এটা ডাঙৰ ৰিস্ক হয় কেনেকৈ আমি সেই ফান্ডটো ইউটিলাইজ কৰিম without having any corruption without ghost beneficiary or without providing it without any leakage without any governance failure without any corruption without any political interference how we can utilize this huge amount of fund to actually generate green technologies in the ground so to get hey zero governance ase
সেইটো এটা ডাঙৰ চেলেঞ্জ ওকে সো লেটস মুভ ahead okay so third article to ama ase it is about the urea shortfall is a demand issue so the urea jitu shortfall is to demand issue mane farmers demand komise so that's why urea is shortfall so the problem diagnosis so the yat bujatu bhul hoise boli koise the core argument is that viewing the issue as a shortfall is incorrect actually shortfall hua nai demand to he komi goise the real problem is an artificially inflated demand driven by the government policies so the artificially demand to bohua goisile so the root cause of the analysis the author identifies the unscientific and unusual favored paddy cultivation as a primary driver so the paddy cultivation is bahut beshi incentivized kora goise by the government through the MSP region বুঝিছে regime so the MSP দিছে so MSP দিয়া কাৰণে বেছিভাগ মানুহে কি কৈছে paddy cultivation কৰিছে paddy cultivation কৰিব লগিয়া হোৱা কাৰণে তেওঁলোকক আমি সাবসিডিজ বা সুলভ মূল্যত আমি কি দিছো যে ফার্টিলাইজার প্রভাইড কৰিছে আৰু তাৰ কাৰণে তাৰ মানে প্ৰাইচটো কি হৈছে এটা ফ্লাকচুৱেট হৈছে বুজি পাইছে না সো সেইখিনি কথা ইয়াত কোৱা গৈছে MSP ৰিজনটো বহুত ডাঙৰ তাৰ কাৰণে ৰেসপন্সিবল হয় সো ইমবেলেন্স ফার্টিলাইজেশন কথা কৈছে যে যিমানটো দৰকাৰ তাতকৈ আমি বেছি দি আছো সো গতিকে আমাৰ একচুয়ালি ৰেকমেন্ডটো হয় যে 4:2:1 4 মানে হৈছে যে নাইট্ৰজেন 4 যদি আমি দিছো ফসফৰাছ 2 দিম আৰু পটাছিয়াম আমি 1 দিম কিন্তু একচুয়ালি 4:2:1 ৰ ঠাইত আমি 13:4:1 দি আছো actually আটাতকে বেছি আমি কি দি আছো হেতু হৈছে ইউৰিয়া সো নাইট্ৰজেন মানে ইউৰিয়া থকা সো গতিকে ইউৰিয়া নাইট্ৰজেন আছে সো ইউৰিয়াৰ যেটো ব্যৱহাৰ এটো সাংঘাতিক ধৰণৰ বেছি হৈছে এটা ইউৰিয়াটো বেছিকৈ ব্যৱহাৰ কৰাৰ কাৰণে সয়েল যেটো ফাৰ্টিলিটি আছে বা সয়েল প্ৰডাক্টিভিটি আছে এটো কমি গৈছে কাৰণ কি তাত থকা যিখিনি মাইক্ৰো অৰ্গানিজমছ আছে মাইক্ৰো নিউট্ৰিয়েন্টছ আছে এখিনি ড্যামেজ হৈ গৈছে কাৰণ কি ওভাৰ ইউজ অফ ইনঅৰ্গানিক ফাৰ্টিলাইজাৰ লিডছ টু পলিউশন সয়েল ড্যামেজ তাৰ কাৰণে সয়েলত এৰিডিটি আহি গৈছে সয়েলৰ প্ৰডাক্টিভিটি কমি গৈছে প্লাস সেই যেটো এক্সেসিভ এমাউন্ট অফ ইউৰিয়া আছে সেই ইউৰিয়াটো ডিজলভ কৰিব কাৰণে আমি কি দিব লগা আছে পানী ব্যৱহাৰ কৰিব লগা আছে এটা পানীটো আমি কোপা ইউজ কৰিছো মোস্ট অফলি গ্ৰাউন্ড ওয়াটাৰ আমি ইউজ কৰিছো তাৰ কাৰণে গ্ৰাউন্ড ওয়াটাৰ ডিপ্লেশন হৈছে ওভাৰ ইউজ অফ ফাৰ্টিলাইজাৰ হোৱাৰ কাৰণে সেইবিলাক কোট কনজিউম হৈছে ইন আৱাৰ সয়েল ইন আৱাৰ ওয়াটাৰ ইন আৱাৰ ফুড চেইন আৰু সেই ফুড চেইনত এক্সেসিভ ইউৰিয়া হোৱাৰ কাৰণে আমাৰ কি হৈছে health issue aise for example obesity for example cardiac arrest for example cancers so dike ekhini bostu amar ki hoise actually excessive urea use kora karone hoise so thik teneke ako urea to banaude jitu process he process to ako ki hoise je carbon emission hoise etia dorkar hoy 4 unit ami diasu 13 unit mane dekha dekhi ka 9 unit ami beshi diasu so dike 9 unit excessive production korisu ami he production kogote ako amar carbon emission hoise বুজি পাইছেনে সো গতিকে সকলো ক্ষেত্ৰত বা সেই প্ৰডাকশন হোৱা যেটো মানে সাইট আছে বা ফ্যাক্টৰি আছে তাৰপা আমি ফাৰ্মাৰছলে কি কৈছো বস্তুখিনি বাই ৰোড আমি ট্ৰেভেল কৰাইছো লজিষ্টিক্স আকৌ এমিশন হৈছে কষ্ট হৈছে ঠিক তেনেকৈ আমি মোস্ট ইম্পৰ্টেন্টলি আমি কি কৈছো এই যিখিনি ফাৰ্টিলাইজাৰ সাবসিডি দিছো ফাৰ্টিলাইজাৰ সাবসিডি দিয়া মানে কি ৰেভিনিউ এক্সপেন্ডিচাৰ এটা ৰেভিনিউ এক্সপেন্ডিচাৰটো বাঢ়ি থকাৰ কাৰণে আমি ক্যাপিটাল এক্সপেন্ডিচাৰ খিনি কৰিব পৰা নাই সো মানে ক্যাপিটাল এক্সপেন্ডিচাৰ মানে সোশ্যাল সেক্টৰত আমি খৰচ কৰিব পৰা নাই আমি ইনফ্ৰাষ্ট্ৰাকচাৰ খৰচ কৰিব পৰা নাই আমি এডুকেশন হেলথ ডিজিটাল ডিভাইড ওমেন সেফটি এইবিলাকৰ আমি খৰচ কৰিব পৰা নাই বুজি পাইছনে সো দেখি সেইখিনি খৰচ কৰিব নোৱাৰাৰ কাৰণে আমাৰ যিবোৰ সোশিও ইকোনমিক প্যাৰামিটাৰছ আছে নিপুণ ভাৰত হওক আমাৰ স্যানিটেশন হওক বা আমাৰ মাল নিউট্ৰিশন হওক আমাৰ ওমেন এম্পাওয়ারমেন্ট হওক এইবিলাকৰ আমাৰ কম্প্ৰমাইজ হৈছে সো দেখি সৰু কথা এটা কিন্তু ইট হ্যাজ লট অফ ড্যামেজ এন্ড কনসার্নস সো দেখি সেইখিনি বস্তু ইয়াত ধুনিয়াকে এড্ৰেছ কৰা গৈছে যে ইমবেলেন্স অফ ফাৰ্টিলাইজাৰ দিছেনে এটো আপুনি এক্সাম্পল লিখিব পাৰে যে এটো পলিসি কিন্তু মানে মিসম্যানেজমেন্টৰ কাৰণে হৈছে তো ইয়াত গ্ৰাউন্ড লেভেলত আমি কি কৰিব লাগিব গ্ৰাউন্ড লেভেলত আমি সেই বস্তুটো সয়েল হেলথ কাৰ্ডটো একচুয়ালি ইউজ কৰিব লাগিব ফাৰ্মাৰ্ছক এৱেৰ কৰিব লাগিব আমি ফিডবেক মেকানিজম এটা বনাব লাগিব লুপ এটা বনাব লাগিব আৰু আমি গভৰ্নেন্সটো ষ্ট্ৰং কৰিব লাগিব যে why we are using lot of ফাৰ্টিলাইজাৰ আমি পলিসি চেঞ্জ কৰিব লাগিব সাবসিডি দিয়াটো কমাব লাগিব নেনো ইউৰিয়া আমি ইউজ কৰিব লাগিব ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট কৰিব লাগিব সো দেখি এইবিলাক বহুত কথা আছে এইখিনি কথা আমি ইউজ কৰিব লাগিব তেতিয়াহে একচুয়ালি এনেকুৱা ধৰণৰ যিবোৰ প্ৰবলেমছ আছে especially in agriculture কাৰণ কি agriculture মানে হৈছে যে 48% of our workforce are being used by engaging agriculture তাত যদি productivity কমি গৈছে মানে it impacts somewhere or other to the rural India to the 48%
people of the India. 48% মানে about 70 crore people. So it is not a small number. ইয়াৰ পৰা আমি দেখিছোঁ যে soil water pollution, soil pollution, greenhouse gas emission. So এইখিনি গোটেইখিনি বস্তু হৈছে ineffective government response actually. So সেইকাৰণে আমি কি কৈছে ইউৰিয়া পলিচিটো ওভাৰঅল কৰিব লাগিব। ইয়াৰ কাৰণে আমি ডেডিকেটেড কমিটি বা ডেডিকেটেড অন গ্ৰাউণ্ড ষ্টাডি কৰিব লাগিব, ফিডবেক মেকানিজম ল'ব লাগিব, কনচেনচাছ ডেভেলপমেণ্ট কৰিব লাগিব, পাৰ্টিচিপেটৰী মেকানিজম ল'ব লাগিব। চ' এইখিনি বস্তু কৰিব লাগিব। অ'কে, চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে। হোপ ইউ এনজয়। ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন। থেংক ইউ।